মটক জনগোষ্ঠীৰ জনজাতিকৰণৰ যিটো বিষয়, এই জনজাতিকৰণৰ বিষয়ক লৈ আৰু কোনো ধৰণৰ ৰাজনীতি নকৰিব। ৰাজনীতি কৰিলে কিন্তু মটক ৰাইজৰ শান্ত নহয়। মটক ৰাইজে গণতান্ত্ৰিক সংগ্ৰামক বিশ্বাস কৰে, গণতান্ত্ৰিকভাৱে প্ৰতিবাদী কাৰ্যসূচী আমি ৰূপায়ণ কৰি আহিছোঁ। আমাৰ আৰু প্ৰতিবাদী কাৰ্যসূচী আছে, ৰেল ব্লকেট আছে, এয়াৰপৰ্ট ব্লকেট আছে, কিন্তু আমাৰ ধৈৰ্য পৰীক্ষা নল'ব, আমাৰ ধৈৰ্য পৰীক্ষা নল'ব। আমাক বহুত ঠগিলে, সকলো ক্ষেত্ৰতে আমাক কেঁকুৰা চেপা দি আহিছে। আপোনালোকে এফালে অনা অসমীয়াক ছাপোৰ্ট কৰিব, এফালে বাংলাদেশীক ছাপোৰ্ট কৰিব, এফালে খেদাব ক'ব, কিন্তু আমাৰ আমাৰ ৰাজ্যত আমাৰ মটক জনগোষ্ঠীৰ ৰাইজক লৈ হেতালি নেখেলিব। আমাৰ ন্যূনতম দাবী জনজাতিকৰণ আৰু অন্যান্য আনুষংগিক দাবীসমূহ কিন্তু অতি শীঘ্ৰে পূৰণ কৰোঁ। অন্যথা পৰিস্থিতি কিন্তু আমি গণতান্ত্ৰিকভাৱে তীব্ৰ আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম। আজি মটক জনগোষ্ঠী কেওটা সংগঠনে মটক ৰাইজে আজি ডি চি অফিচৰ সন্মুখত ঘেৰাও কৰিবলৈ আহিছোঁ। অনাগত দিনত সচিবালয়ত সোমাই যাম। অনাগত দিনত স্পষ্ট কৰি দিছোঁ আমি সচিবালয়ত ঘেৰাও কৰিম। এখন চৰকাৰে মটক জনগোষ্ঠীক ভগিলে আৰু তেখেতলোকৰ কথা মিছলীয়া কথাত আমি আৰু সহ্য নকৰোঁ। আমি মটক জনগোষ্ঠী কেওটা সংগঠনে একত্ৰিতভাৱে এখন সংগ্ৰাম জোৰদাৰ হ'ব চৰকাৰক শেষ কৰাৰ বাবে সকীয়াই দিছোঁ। অতি শীঘ্ৰে মটক জনগোষ্ঠীক জনজাতিকৰণ প্ৰদান কৰিবলৈ।